Hello everyone, welcome to Assamese classroom. In this video, today we will discuss the question and answer of the poem A Tiger in the Zoo. So, আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ যিটো দশম শ্ৰেণীৰ A Tiger in the Zoo বুলি লেজলি নৰিছৰ যিটো পয়েম আছে সেই পয়েমটোৰ টেক্সট বুকত যিখিনি কুৱেশ্যন আছে সেইবিলাকৰ মই সলিউশ্যন কৰি দিব ট্ৰাই কৰিম আৰু সেইবিলাক ডিছকাছ কৰিম। চ' লেটছ ষ্টাৰ্ট। যিটো থিংকিং এবাউট দ্য পয়েম বুলি যিখিনি কুৱেশ্যন আছে সেইখিনি আমি চাই লওঁ প্ৰথমতে। ৰিড দ্য পয়েম again and work in pairs or groups to do the following tasks. যে পয়েমটো আকৌ এবাৰ পঢ়িব কৈছে আৰু গ্ৰুপ হৈ এই তলৰ যিকেইটা আমাক কৰিব দিছে সেইকেইটা কৰিব কৈছে। প্ৰথমতে কি দিছে চাওঁ আমি। Find the words that describe the movements and actions of the tiger in the cage and in the wild. Arrange them in two columns. যে মুভমেণ্ট আৰু একশ্যন, যে ৱাইল্ড যিটো বনৰীয়া যিটো বাঘ বা জংঘলত যিটো বাঘ থাকে আৰু চিৰিয়াখানাত যিটো বাঘ থাকে সিহঁতৰ পৃথকে সিহঁতৰ একশ্যন আৰু মুভমেণ্টবিলাক কাৰুকাৰ্যবিলাক বা কেনেকুৱা ধৰণে পৰিৱেশত থাকিবলগীয়া হয় সেইটো আমাক কলম বনাই লিখিব কৈছে। মই তোমালোকক দেখাই দিছোঁ চোৱা। ইন এ কেজ কি ৱৰ্ড দিছিলে আমি? ষ্টক্স মানে সেই চলাচল কৰি ফুৰে যে ইফালে সিফালে ঘূৰি ফুৰে। ফিউ ষ্টেপছ অফ হিজ কেজ, এইটো কমাত নালাগে ষ্টক্স ফিউ ষ্টেপছ অফ হিজ কেজ, যে কেজটোতে সি সিফালৰ পৰা সিফাললৈ ঘূৰি ফুৰিব লাগে। কোৱাইট ৰেজ, তাৰ এটা শান্ত খং থাকে। লগড ইন কংক্ৰিট চেল, এটা কংক্ৰিট চেলত সেই বাঘটো আবদ্ধ হৈ থাকে যিটো চিৰিয়াখানাত থাকে। ষ্টকিং দ্য লেন্থ অফ হিজ কেজ ইগনৰিং ভিজিটৰ্ছ, যিটো মই পয়েমত লাইনকেইটা আছে সেইকেইটাৰ পৰা ৱৰ্ডকেইটা দি দিছোঁ আৰু কি কৈছে যে কি যিটো তাৰ যিটো পৰিসীমা, যিটো পিঞ্জৰাটোৰ পৰিসীমা, সেই পৰিসীমাটোৰ ভিতৰতে সি ঘূৰি ফুৰে আৰু ভিজিটৰ্ছখিনিক ইগন'ৰ কৰে। হি হিয়াৰ্ছ দ্য লাষ্ট ভইচ ষ্টেয়াৰ্ছ এট দ্য ব্ৰিলিয়েণ্ট ষ্টাৰ্ছ, আৰু সি শেষৰ শব্দটো শুনে আৰু আকাশলৈ সেই তৰাবিলাকলৈ চায়। আৰু ইন দ্য ৱাইল্ড, যে জংঘলত থকা বাঘে কি কৰে এতিয়া সেইটো চোৱা। লাৰ্কিং ইন শ্বেডো, যে আন্ধাৰত বা ছাঁত সি চুপ লৈ থাকে। শ্লাইডিং থ্ৰু লং গ্ৰাছ, যে ওখ যিবিলাক ঘাঁহ থাকে সেই ঘাঁহৰ কিনাৰত লুকাই থাকে। স্নাৰ্লিং এৰাউণ্ড হাউচেছ, যে ঘৰৰ আশে পাশে খুব সি গুজৰণি মাৰে। ৱাৰিং হিজ হোৱাইট ফেংছ হিজ ক্লাউজ, তাৰ সেই চোকা দাঁতকেইটা উলিয়াই আৰু হাতোৰাখন উলিয়াই। টেৰৰাইজিং দ্য ভিলেজ, গাঁওখনত ত্ৰাসৰ সৃষ্টি কৰি দিয়ে। তো সেই প্ৰথমটো হ'ল ইন এ কেজ, দেন ইন দ্য ৱাইল্ড, সেইটো মই কলম বনাই তোমালোকক দেখাই দিলোঁ। আকৌ এবাৰ পঢ়ি দিছোঁ। ইন এ কেজ ষ্টক্স এ ফিউ ষ্টেপছ অফ his cage, white race locked in concrete cell, stalking the length of his cage, ignoring visitors. He hears the last voice, stares at the brilliant stars. In the wild, বনৰীয়া যিটো বনত থাকে বাঘ সি কি কৰে? লাৰ্কিং ইন শ্বেডো, শ্লাইডিং থ্ৰু লং গ্ৰাছ, স্নাৰ্লিং এৰাউণ্ড হাউচেছ, wearing his white fangs, his claws, terrorizing the village. সেইটো হ'ল। দেন কুৱেশ্যন নম্বৰ 2টো চাওঁ। Find the words that describe the two places and arrange them in two columns. যে ইয়াতে আমাৰ পয়েমটোত এবাৰ আকৌ এবাৰ পঢ়িব কৈছে। পয়েমটো পঢ়ি যিকেইটাই বনত থকা বাঘটো বা জংঘলত থকা বাঘটোক বুজায় আৰু যিকেইটাই বা বনত থকা বাঘটো বা জংঘলত থকা বাঘটোৰ বিষয়ে বৰ্ণনা কৰে আৰু চিৰিয়াখানাত কোনকেইটা ৱৰ্ডে চিৰিয়াখানাত থকা বাঘটোৰ বিষয়ে বৰ্ণনা কৰে, ডেছক্ৰিপশ্যনটো দিয়ে মানে আমাক। এইটো কেজ, যিটো কেজেড হৈ থাকে, যিটো পিঞ্জৰাবদ্ধ হৈ থাকে বাঘ, তাৰ কি হয়? ফিউ ষ্টেপছ অফ হিজ কেজ, সেইকেইটা ৱৰ্ড আমাক ৱৰ্ডকেইটা বিচাৰিব কৈছে। যে ফিউ ষ্টেপছ অফ হিজ কেজ, তাৰ মানে যিটো ষ্ট্ৰেংথ থাকে সেইটো তাৰ কেজটোতে সীমাবদ্ধ থাকে আৰু সি খোজকাঢ়ে কেজটোৰ ভিতৰতে। লগড কংক্ৰিট চেল, যে সেই কংক্ৰিট চেলটোত লগড হৈ থাকে। বিহাইণ্ড বাৰ্ছ ভিজিটৰ্ছ, আৰু কি থাকে? ভিজিটৰ থাকে তাৰ। সি বিহাইণ্ড বাৰৰ ভিতৰত থাকিব লাগে পিঞ্জৰাটোৰ, আৰু ভিজিটৰ্ছ দেখে, কিন্তু হেৰিত জংঘলত কিন্তু ভিজিটৰ্ছ নেদেখে। পেট্ৰলিং কাৰ্ছ, ইয়াত কি দেখে? চিৰিয়াখানাত আহিলে পেট্ৰলিং কাৰ্ছবিলাক দেখে, কিন্তু জংঘলত কি হয়? লং গ্ৰাছ ৱাটাৰ, কি দেখে? ওখ ঘাঁহ দেখে, পানী দেখে। হোল প্লাম্প ডিয়েৰ, পানীৰ জুৰি দেখে বা পুখুৰী দেখে। প্লাম্প ডিয়েৰ, হৃষ্টপুষ্ট হৰিণাবিলাক দেখে। হাউচ এট জাংগলছ এডজ, যে জংঘলৰ কাষত থকা যিবিলাক ঘৰ সেইবিলাক দেখে। ভিলেজ, গাঁও দেখে, কিন্তু সেইবিলাক এইকেইটা যিটো বনত থাকে জংঘলত থাকে সেইটোৱে কেজত থকা বস্তুকেইটা নেদেখে, আৰু কেজত থকাটোৱেও বনত থকা বস্তুকেইটা নেদেখে। বনত থকা বাঘটোৱে যিকেইটা দেখে মানে সেইকেইটা নেদেখে। তো মই আকৌ কৈ দিছোঁ। কেজ, ফিউ ষ্টেপছ অফ হিজ কেজ, লগড কংক্ৰিট চেল, বিহাইণ্ড বাৰ্ছ ভিজিটৰ্ছ, পেট্ৰলিং কাৰ্ছ। ৱাইল্ড, লং গ্ৰাছ ৱাটাৰ, হোল প্লাম্প ডিয়েৰ, হাউচ এট জাংগল এডজ, ভিলেজ। কুৱেশ্যন নম্বৰ 2টো চাওঁ। Notice
দ্য ইউজ অফ এ ৱৰ্ড ৰিপিটেড ইন লাইন ছাচ এজ দিছ যে পয়েমটোত এই তলৰ লাইনকেইটা যে দিছে এনেকৈ ৰিপিট হোৱা লাইন কিছুমান তোমাক চাব গৈছে অন পেডছ অফ ভেলভেট কোৱাইট ইন হিজ কোৱাইট ৰেজ সেইটো যে ৰিপিট হৈছিলে বাৰে বাৰে সেইটো কথা কৈছিলে এণ্ড ষ্টেয়াৰ্ছ উইথ হিজ ব্ৰিলিয়েণ্ট আইজ এট ব্ৰিলিয়েণ্ট ষ্টাৰ্ছ চৰি সেই বাৰে বাৰে ৰিপিট হোৱা মানে এইটো কথা কৈছে চব কোৱাইট ভেলভেট কোৱাইট আৰু কোৱাইট ৰেজ দেন ব্ৰিলিয়েণ্ট আইজ ব্ৰিলিয়েণ্ট ষ্টাৰ্ছ সেইকেইটা যে কৈছে সেইকেইটা ন'টিছ কৰিব কৈছে আৰু কি কৈছে হোৱাট ডু ইউ থিংক ইজ দ্য এফেক্ট অফ দিছ ৰিপিটেশ্যন যে এই ৰিপিটেশ্যনটো যিটো হৈছে যে কোৱাইট ভেলভেট কোৱাইট দেন কোৱাইট ৰেজ কোৱাইটৰ যিটো ইয়াত ৰিপিটেশ্যন হৈছে দেন ব্ৰিলিয়েণ্ট আইজ এণ্ড ব্ৰিলিয়েণ্ট ষ্টাৰ্ছ ব্ৰিলিয়েণ্টৰ যিটো ৰিপিটেশ্যন হৈছে সেইটোৰ বিষয়ে তুমি কি ভাবা সুধিছে আচলতে ৰিপিটেশ্যন হৈছে এটা পয়েটিক ডিভাইচ যিটো কবিতাত সাধাৰণতে লিখে আৰু কবিতাটো সেইটো মানুহৰ বাবে মানুহক আকৰ্ষণ কৰিব পঢ়াৰ মনোযোগ আনিবৰ বাবে কবিয়ে সাধাৰণতে সেইটো কৰে আৰু সেইটোক এটা বিউটি দিয়ে সেই ৰিপিটেশ্যনটোৱে পয়েমটোক এটা বিউটি দিয়ে তো আনচাৰটো মই কি ভাবোঁ সেইটো তোমালোকক আনচাৰটো দিব ট্ৰাই কৰিম চাই যাবা দ্য ৰিপিটেশ্যন ইজ এ পয়েটিক ডিভাইচ হুইচ ইজ ইউজড ইন পয়েট্ৰি যে ৰিপিটেশ্যনটো হৈছে এটা পয়েটিক ডিভাইচ কবিতাত ইউজ কৰা এটা ডিভাইচ হুইচ ইজ ইউজড ইন পয়েট্ৰি যিটো কবিতাত ব্যৱহাৰ কৰা হয় ইন দিছ পয়েম এই টাইগাৰ ইন দ্য জুৰ নামৰ যিটো পয়েম আছে সেইটো দ্য পয়েট ইউজেছ দ্য ৰিপিটেশ্যন টু ইনক্ৰিজ দ্য ইণ্টেনচিটি অফ টাইগাৰ্ছ ৰেজ এণ্ড হিজ হেল্পলেছ চাইলেঞ্চ ইন দ্য কেজ আৰু ইয়াত যিটো ৰিপিটেশ্যন দেখাইছে কবিতাই সেইটোৱে কিয় দিছে যে সেইটোৱে কি বহাই দিছে ইনক্ৰিজ দ্য ইণ্টেনচিটি অফ টাইগাৰ্ছ ৰেজ এণ্ড হিজ হেল্পলেছ চাইলেঞ্চ ইন দ্য কেছ যে সি তাৰ যিটো অসহায় অৱস্থা আৰু তাৰ যিটো খঙত থকা অৱস্থা সজাৰ ভিতৰত যিটো তাৰ অসহায় অৱস্থা সেইটোক বুজিবলৈ ভালদৰে আমাক বুজাবৰ বাবে সেই ৰিপিটেশ্যনটো ব্যৱহাৰ কৰিছে ফৰ ইনষ্টেঞ্চেছ উদাহৰণস্বৰূপে চোৱা ভেলভেট কোৱাইট ৰেফাৰ্ছ টু দ্য কোৱাইট ভেলভেট পেডছ অফ টাইগাৰ যে ভেলভেট কোৱাইট মানে যিটো আছে সেইটোৱে বাঘৰ সেই ভৰিৰ তলুৱাকেইটাৰ কথা বৰ্ণনা কৰিছে ভেলভেটৰ নিচিনা হুইচ কেনট ৰান অৰ লিভ যে সেই যিটো ভেলভেট পেডছ সেইকেইটাই দৌৰিব যে নোৱাৰে সি সজাতে আবদ্ধ হৈ থাকিব লাগে সেইটো বুজাবৰ কাৰণে সি কোৱাইটটো আনিছে দেন এ কেজেড টাইগাৰ কেন অনলি ৱাক এৰাউণ্ড দ্য লিমিটেড স্পেচ ইন দ্য কেজ যে তাৰ তলুৱাকেইটা সেই কোৱাইট ভেলভেট বুলি যে কৈছে যে সেইকেইটা কি হয় যে সেই ভৰিকেইটাত বনাঞ্চলত থকা হ'লে সি খুব ঘূৰি ফুৰিলেহেঁতেন কিন্তু ইয়াত কি হয় যে কেজেড যেতিয়া পিঞ্জৰাবদ্ধ হৈ আছে সি অকল কেজটোৰ সীমাবদ্ধতে পিঞ্জৰাটোৰ যিখিনি সীমা আছে যিটো পৰিসীমা আছে তাৰ ভিতৰতে সি খোজকাঢ়িব লগা হয় দ্য ইউজ অফ কোৱাইট ৰেজ যিটো কোৱাইট ৰেজ বুলি আছে যিটো শান্ত তাৰ খংটোৰ কথা কৈছে সেইটোৱে কি চিম্বলাইজেছ দ্য এংগাৰ এণ্ড ফেৰচিটি ডেট ইজ বিল্ডিং আপ ইনচাইড দ্য টাইগাৰ এজ ইট ৱান্টছ টু ৰান আউট ইন টু দ্য ফৰেষ্ট এণ্ড এটেক এ ডিয়েৰ বাট দ্য ৰেজ ইজ কোৱাইট বিকজ হি ইজ লকড ইন দ্য কেজ এণ্ড ইজ হেল্পলেছ কি কৈছে কোৱাইট ৰেজটোৱে কি চিম্বলাইজ কৰিছে যে তাৰ যিটো খং বাঘটো পিঞ্জৰাবদ্ধ হৈ থকাত যিটো তাৰ খং উঠিছে সেইটো চিম্বলাইজ কৰিছে সেইটো দেখুৱাইছে আমাক ইজ বিল্ডিং আপ ইনচাইড যে সেই তাৰ খংটো তাৰ ভিতৰি খংটো বাঢ়ি গৈ আছে দ্য টাইগাৰ এজ ইট ৱান্টছ টু ৰান আউট কিয়নো সি দৌৰিবলৈ বিচাৰে ক'লৈ ইনটু দ্য ফৰেষ্ট হাবিলৈ দৌৰি ওলাই যাবলৈ বিচাৰে এণ্ড এটেক এ ডিয়েৰ আৰু এটা হৰিণা চিকাৰ কৰিব বিচাৰে বা আক্ৰমণ কৰিব বিচাৰে বাট দ্য ৰেজ ইজ কোৱাইট কিন্তু তাৰ খংটো কিয় শান্ত বিকজ হি লকড ইন দ্য কেজ এণ্ড হিজ ইজ হেল্পলেছ যে কাৰণ তাৰ খংটো শান্ত বুলি কেলৈ কৈছে যে সি পিঞ্জৰাটোতে আবদ্ধ হৈ থাকে পিঞ্জৰাটোতে লগড হৈ থাকে আৰু সি অসহায় দ্য ৰিপিটেশ্যন অফ কোৱাইট হেজ তেনেকৈয়ে সেই কোৱাইটৰ যিটো ৰিপিটেশ্যন হৈছে সেইটো কৈছে ডাছ ব্ৰট এণ্ড ইমেন্স বিউটি টু দ্য পয়েম এটা ধুনীয়াকৈ এটা বিউটি আনি দিছে এটা ধুনীয়াত্ব আনি দিছে কবিতাটোৰ বাবে চিমিলাৰলি একেদৰে দ্য ইউজ অফ ব্ৰিলিয়েণ্ট ফৰ দ্য টাইগাৰ্ছ আইজ এজ ৱেল এজ দ্য ষ্টাৰ্ছ অলছ' ব্ৰিংছ আউট দ্য বিউটি অফ দিছ লাইনছ আৰু একেদৰে সেই ব্ৰিলিয়েণ্ট চকুৰ ব্ৰিলিয়েণ্ট আৰু চকুটো ব্ৰিলিয়েণ্ট বুলি কৈছে দেন ষ্টাৰটো ব্ৰিলিয়েণ্ট বুলি কৈছে সেইকেইটাইও এটা কবিতাটোলৈ এটা নতুনত্ব বা সেইটো মানুহক আকৰ্ষিত কৰিব পাৰিছে কিয়নো দ্য টাইগাৰ ষ্টেয়াৰ্ছ এট দ্য ব্ৰিলিয়েণ্ট ষ্টাৰ্ছ উইথ হিজ ব্ৰিলিয়েণ্ট আইজ ড্ৰিমিং এবাউট হাউ বিউটিফুল হিজ লাইফ কুড বি ইন দ্য ফৰেষ্ট যে সেইটোৱে আমাক এইটো বুজিবলৈ সেই ৰিপিটেশ্যনটো দিয়াৰ বাবে আমাৰ বুজিবলৈ এইটো বেছি সহজ হৈ গৈছে বা আমাক আকৰ্ষিত বেছি কৰিছে কোনটো বুজিবলৈ যে সি সেই ব্ৰিলিয়েণ্ট ব্ৰিলিয়েণ্ট ষ্টাৰ্ছবিলাকলৈ চাই তাৰ আগৰ জীৱনটো যিটো হাবিত বা জংঘলত যেতিয়া আছিলে সেইখিনি তাৰ কিমান ভাল আছিলে সেইখিনি কথা ভাবি বা সপোন দেখি থকাটো বৰ্ণনাটো আমি বুজি উঠিবলৈ অধিক সহজ হৈছে
দ্য ৰিপিটেশ্যন ডাছ গিভছ এ ৱণ্ডাৰফুল এফেক্ট টু দ্য পয়েম। সেইদৰে এই ৰিপিটেশ্যনকেইটাই কবিতাটোক এটা মানে আচৰিত ধৰণৰ এফেক্ট এটা কবিতাটোলৈ আনিছে। হ'ল, তো মই আকৌ এবাৰ পঢ়ি দিছোঁ চোৱা। দ্য ৰিপিটেশ্যন ইজ এ পয়েটিক ডিভাইচ which is used in poetry. In this poem, the poet uses the repetition to increase the intensity of the tiger's rage and his helpless silence in the cage. For instance, velvet quiet refers to the quiet velvet page of the tiger, which cannot run or leap. A caged tiger can only walk around the limited space in the cage. The use of quiet rage symbolizes the anger and ferocity that is building up inside the tiger as it wants to run out into the forest and attack a deer. But the rage is quiet because he is locked in the cage and is helpless. The repetition of quiet has thus brought an immense beauty to the poem. Similarly, the use of brilliant for the tiger's eyes as well as the stars also brings out the beauty of these lines. The tiger stares at the brilliant stars with his brilliant eyes, dreaming about how beautiful his life could be in the forest. The repetition thus gives a wonderful effect to the poem. So সেইকেইটা আছিল তোমালোকৰ পয়েমটোৰ মানে তোমালোকৰ টেক্সট বুকত থকা কুৱেশ্যনকেইটা। মই আনচাৰকেইটা কৈ দিব ট্ৰাই কৰিলোঁ। আশা কৰিছোঁ তোমালোকৰ বাবে যথেষ্টখিনি সহায় হ'ব। আৰু যদি তোমালোকৰ কিবা সমস্যা থাকে তেন্তে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিবা। আৰু তোমালোকে যদি এক্সপ্লেনেশ্যনৰ ভিডিঅ'টো চোৱা নাই তেন্তে সেইটো শেষলৈকে এবাৰ চাই ল'বা। এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। চ' থেংক ইউ অল।